এইটো এটা আচৰিত মেচিন যিটো মেচিন প্ৰত্যেক অফিচ বা প্ৰত্যেকটা প্ৰাইভেট হওক বা গভৰ্ণমেণ্ট হওক চবতে আজিকালি দৰকাৰ হয় এইটো তো এইটো হৈছে মই ইয়াতে দেখাই দিছোঁ এইটো হৈছে বায়োমেট্ৰিক এটেণ্ডেন্স এণ্ড এক্সেছ কণ্ট্ৰল ফৰ এভৰি অফিচ লিখা আছে এই লাইনটো লিখা আছে ইয়াতে তো এইটো খুবেই ইম্পৰ্টেণ্ট মেচিন হয় তো এইটো আজি আপোনালোকক মই আনবক্সিং কৰি দেখাম আৰু লগত ইয়াৰ ছেটআপখিনি কেনেকৈ কৰে বা ইয়াৰ ছেটিংখিনি কেনেকৈ মিলাই বা আপোনাৰ আমাৰ প্ৰত্যেক এমপ্লয়বিলাকৰ এটেণ্ডেন্সটো ইয়াত কেনেকৈ মেইনটেইন কৰে সেই বস্তুটো মই আপোনালোকক একেলগে দেখাই দিওঁ তো ফাৰ্ষ্ট মই এইটো আপোনালোকক আনবক্সিং কৰি দেখাইছোঁ বা আনবক্সিং কৰি দেখাওঁ ইয়াতে কি পাৰ্ট থাকে বা কেনেকুৱা ধৰণৰ বস্তু তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকে দেখিছে ইয়াৰে আপোনাৰ ইয়াৰ ৰুল ৰেগুলেশ্যন ইয়াতে থাকে ইনষ্টলেশ্যন ফৰ এইটো ইয়াতে যিখিনি আপোনাৰ ইনষ্ট্ৰাকশ্যনখিনি এইটো লিখি দিয়ে কেনেকৈ বস্তুখিনি ছেট আপ কৰিব লাগে কেনেকৈ বস্তুখিনি চাব লাগে তো এইটো লিখা আছে বায়োমেট্ৰিক এটেণ্ডেন্স এণ্ড এক্সচেঞ্জ কণ্ট্ৰল ফৰ এভৰি অফিচ এইটো লিখা আছে তো আমি আহক এতিয়া আনবক্সিং কৰি চাওঁ এইটো হা চাওক ইয়াতে এইডাল কেবুল দিছে এইডাল হৈছে কেবুল এইডাল হৈছে আপোনাৰ এডপ্টৰ এইডাল দেখিছে এডপ্টৰ এইডাল এডপ্টৰ দিছে তো এইডাল হৈছে আপোনাৰ ইয়াতে স্ক্ৰু আছে ইয়াতে ৱালত ফিটিং কৰা স্ক্ৰু আৰু ইয়াতে কেবুল দিছে তো আমি গম পাম এইটো ফিটিং কৰিলে কেনেকৈ ক'ত ফিটিং কৰিব পাৰি আৰু এইটো হৈছে আপোনাৰ মেইন মেচিনটো এইটো হৈছে মেচিনটো এইটো দেখিছে এটা আচৰিত আৰু বেলেগ ধৰণৰ মেচিন গাইছে এইটো নাম হৈছে বায়োমেট্ৰিক্স খুবেই দৰকাৰী এইটো থাকিলে কি হয় আপোনাৰ মানে টাইমটোত মানে সেই কৰিব নোৱাৰে ধৰি লওক অফিচৰ যিটো মেইন টাইম তো সেই টাইমটোতে ইয়াতে আপোনাৰ প্ৰেজেণ্ট হ'ব লাগিব বা টাইমটো মানে টাইমত শ্বুট কৰিব নোৱাৰে আৰু সহজ ভাষাত ক'বলৈ মানে টাইমটোত শ্বুট কৰিব নোৱাৰে যে ধৰি লওক মোৰ 10টাত অফিচ মই 10:45 আহিছোঁ তো ইয়াতে সেই বস্তুটো কৰিব নোৱাৰে গতিকে সেইকাৰণে খুবেই দৰকাৰী হয় বা ইম্পৰ্টেণ্ট বস্তু হয় এতিয়া হৈছে আপোনাৰ ৱালত লগোৱা এইটো ষ্টেণ্ড ৱালত এইটো এনেকৈ লগাই পিনে এইটো আপোনাৰ ৱালত এনেকৈ লগাই এইটো পিছপিনৰ পৰা এনেকৈ লক কৰি দিয়ে বস্তুটোত এইখন হৈছে আপোনাৰ কাৰ্ড এখন কাৰ্ড লগাব পাৰি তো বাকী এইখিনিয়ে বস্তু দেখালোঁ এইটো হৈছে মেইন মেচিনটো এইখিনি হৈছে কেবুল এইডাল হৈছে এডাপ্টৰ আৰু এইখিনি হৈছে আপোনাৰ কেবুলৰ পাৰ্ট সৰু তো এইটো হৈছে বায়োমেট্ৰিক এটেণ্ডেন্স এণ্ড এক্সেছ কণ্ট্ৰল ফৰ এভৰি অফিচ এইটো এটা দেখিলে এতিয়া ইয়াৰ ছেটআপখিনি কেনেকৈ কৰিব পাৰি মই এইখিনি আপোনালোকক দেখাম আপোনালোকে ভিডিঅ'টো কণ্টিনিউ চাই থাকিব আপোনালোক ধৰি লওক আপোনালোকৰ অফিচত ধৰি লওক মেচিন এটা ইনষ্টল কৰিব লাগে বা মেচিন এটা এই বায়োমেট্ৰিক মেচিন এটা ছেটআপ কৰিব লাগে তো সেই বস্তুখিনি আপুনি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ সুবিধা হ'ব বস্তু ছেটআপ কৰাত তো মই আপোনালোকক পাৰ্ট বাই পাৰ্ট কোনটো কেনেকৈ কৰিব পাৰে দেখাই দিম তো এটা বস্তু দেখাই দিলে বাকীখিনি আপোনালোকৰ ক্লিয়াৰ হৈ যাব বা বাকীখিনি আপোনালোকে গম পাব এইখিনি বস্তু বন্ধুসকল ইয়াৰ এই বায়োমেট্ৰিক মেচিনটোৰ ইয়াৰ কানেকশ্যনখিনি বা ইয়াৰ ছেটআপখিনি মই আপোনালোকক দেখাব ওলাইছোঁ তো ইয়াৰ ছেটআপখিনি কেনেকৈ কৰে বা ইয়াৰ ইউজাৰ নেম কেনেকৈ এণ্ট্ৰি কৰে বা কি কৰে এই বস্তুখিনি মই আপোনালোকক দেখাওঁ আপোনালোক ভিডিঅ'টো চাই থাকিব শেষলৈকে তো এইটো খুব দৰকাৰী হ'ব তো এই এডপ্টৰডাল যে আপোনালোকে দেখিছে এই এডপ্টৰডাল যে আপোনালোকে দেখিছে এই পাৱাৰ এডপ্টৰ এডপ্টৰ কি কৰোঁ এইটো আপোনাৰ বৰ্ডত লাগিব আৰু এইটো হ'ব এই পিনটো যে আপুনি দেখিছে এই পিনটো ইয়াৰ এই পাৰ্টটোত লগাই এই পাৰ্টটো দেখিছেনে এইটো পাৰ্ট চাওক এই পাৰ্টটোত লগাই এই পাৰ্টটো এইটো লগাই পিনে এইটো কি কৰে এইটো বৰ্ডত কানেকশ্যন কৰি দিয়ে তাৰপিছত কি কৰে আপুনি ইয়াতে এই বটনটো দেখি এইটো হৈছে পাৱাৰ বটনটো প্ৰেছ কৰি ধৰিব
চাওক আপোনাৰ এইটো অন হৈ গ'ল মেচিনটো অন হৈ গ'ল সিকিউৰিটি ফৰ ইয়োৰ লাইফ এটা মই কি কৰিম ইয়াত মই সেটআপখিনি মিলাব লাগিলে বা মোৰ ইউজাৰ এন্ট্ৰি কৰিব লাগিলে মই এটা কি কৰিব লাগিব এই এস্কেপ বটনটো দেখিছে এই এস্কেপ বটনটো ক্লিক ওকে কৰিব তাৰপিছত আপুনি এই বটন দেখিছে এইটো হৈছে ওকে আৰু এম মানে হৈছে মেনু তো মই ক্লিক কৰি দিম তো মোৰ মেনুখন ওলাই গৈছে এইখন যেনেকৈ মোবাইলৰ বা মেনু থাকে তো ইয়াতে আছে ইউজাৰ মেনেজমেণ্ট ইউজাৰ ৰোল কমেণ্ট চিষ্টেম পাৰ্চনেলাইজ ডাটা মেনেজ তো ইয়াতে বহুত কিবা কিবি আছে আপুনি এনেকৈ চাব পাৰিব তো মেইন ফাৰ্ষ্ট লাগিব কোনটো বস্তু ইউজাৰ মেনেজমেণ্ট তো মই ইউজাৰ মেনেজমেণ্ট কৰিম বা মই ইউজাৰ ID এণ্ট্ৰি কৰিম তো মই ইউজাৰ মেনেজমেণ্টত গৈ মই এতিয়া ওকে কৰি দিম এইটো ওকে কৰি দিম তো ইউজাৰ মানে ইয়াতে কি আছে ইউজাৰ নেম নিউ ইউজাৰ অল ইউজাৰ আৰু ডিসপ্লে ষ্টাইল এই তিনিটা অপশ্যন আছে ইয়াতে মই নিউ ইউজাৰত যাম নিউ ইউজাৰত গৈ মই ওকে কৰিম ইউজাৰ আইডি মোৰ ওৱান অলৰেডি আছে তো মই যদি এইটো নালাগে ধৰি লওঁ মই ইউজাৰ আইডিটো ডিলিট কৰিব খুজিছোঁ মোৰ নালাগে তেতিয়া মই কি কৰিম ইউজাৰ আইডিটো ওকে কৰিম তো এইটো কি কৰিম 2 আছে আগৰটো মই নালাগে ধৰি লওঁ মই আগৰ অলৰেডি মোৰ এটা ইউজাৰ আইডি আছে তো মই সেই ইউজাৰ আইডি ফাৰ্ষ্ট আপোনালোকক মই ডিলিট কৰি দেখাম ওকে কৰিলোঁ তো মোৰ এইটো এন্ট্ৰি হৈ আছে মোৰ নামটো মই এইটো ওকে কৰিলোঁ তো মই ডিলিট কৰি দিওঁ কাৰণ আপোনালোক নতুনকৈ মই দেখাই দিওঁ একবাৰ তো মোৰ ইউজাৰ আইডি যেটা মোৰ অলৰেডি এন্ট্ৰি আছিলে ইউজাৰ আইডিটো তো সেইটো মোৰ কি হ'ল ডিলিট হৈ গ'ল মই এটা নিউ ইউজাৰ কৰিম মই এস্কেপ কৰিম তো মোৰ নিউ ইউজাৰত যাম এতিয়া নিউ ইউজাৰত গৈ মই ওকে কৰিম তো নিউ ইউজাৰ আহিছে ইউজাৰ আইডি 1 হ'ব দেন মই তলত আহিম এই ইউজ কৰিব এইটো আছে চেক ইন এইটো ওপৰত যাব লাগিলে আৰু এইটো তলত আহিব লাগিলে এইটা ইউজ কৰিব মই এটা ওপৰত গৈছো এইটো আহিছো মই নেমত তো নেমত গ'লে মই এইটো ওকে কৰি দিম এই বটনটো দেখিছে এইটো ওকে কৰি দিব তো ওকে কৰি দিয়াৰ লগে লগে আপোনাৰ প্লিজ ইনপুট আহি যাব আপোনাৰ নামটো এটা এন্ট্ৰি কৰিব লাগিব ইয়াতে তো মই নামটো এন্ট্ৰি কৰিলোঁ ইয়াতে CHANDAN চন্দন তো মোৰ নামটো হৈ গ'ল এটা মই পিছৰ বৰ্মনটো লিখিব লাগে মই কি কৰোঁ ফাৰ্ষ্ট ক্যাৰেক্টাৰটো মানে ফাৰ্ষ্ট লেটাৰ মই কেপিটেল লাগিব তো মই কি কৰিম ইয়াতে চেক ইন কৰি দিম ইয়াতে চাওক এইটো কেপিটেল আহিছে মই এইটো বি টো প্ৰেছ কৰিম বি হৈ গ'ল BARMAN বৰ্মন তো চন্দন বৰ্মন হৈ গ'ল এটা মই কি কৰিম ওকে কৰি দিম ইয়াতে ওকে কৰি দিব এইটো বটন প্ৰেছ কৰিব ওকে ইয়াতে লিখা আছে কনফাৰ্ম আৰু কেনসেল যদি আপুনি কনফাৰ্ম কৰে আইডিটো তেতিয়াহ'লে আপুনি ওকে প্ৰেছ কৰিব যদি কেনসেল কৰে এস্কেপ প্ৰেছ কৰিব তো মই কনফাৰ্ম কৰিম তো মই কি কৰিছোঁ ইয়াতে ওকে বাটনটো প্ৰেছ কৰিছোঁ ওকে তো মোৰ ইউজাৰ নেমটো হৈ গ'ল ইউজাৰ নেমটো মোৰ তো মোৰ নিউ ইউজাৰটো হৈ গ'ল ইউজাৰ আইডি 1 আছে ইউজাৰ নেম চন্দন বৰ্মন মই লিখিলোঁ ইউজাৰ ৰোল এইটো নৰ্মেল ইউজাৰ থাকিব এতিয়া মই ডাউন এৰো প্ৰেছ কৰিম এইটো যে ফিংগাৰপ্ৰিণ্টটো ওকে কৰিম তো ফিংগাৰপ্ৰিণ্টটো আপুনি লেফ্ট এণ্ড ৰাইট দুখন হাতেৰে কোনটো দিব এইটো কৰিব এইটো ইয়াতে আঙুলিটো ৰাখিব লাগিব ফিংগাৰটো তো এটা হ'ল মোৰ নেক্সট মই আকৌ এইটো প্ৰেছ কৰিছোঁ দুটা হ'ল দেন মই আকৌ এইটো প্ৰেছ কৰিছোঁ তিনিটা তো হোৱা নাই তো এটা কৰিলোঁ দেন দুটা কৰিলোঁ দেন তিনিটা কৰিলোঁ একচেপ্ট কৰা নাই তো আকৌ কৰিব লাগিব 1 তো হৈ গ'ল একচেপ্ট কৰিলে মই ফিংগাৰপ্ৰিণ্টটো তো একচেপ্ট হৈ গ'ল ফিংগাৰপ্ৰিণ্টটো এতিয়া বেজ নাম্বাৰ আৰু পাছৱৰ্ড বেজ নাম্বাৰটো নালাগে এইটো বেজ নাম্বাৰে থাকক তো পাছৱৰ্ডটো লাগিব পাছৱৰ্ডটো দিলে আপুনি দিব পাৰে নিজৰ ইউজাৰৰ ওচৰত তো 2 3 4 5 দিলোঁ দি পিনে ওকে কৰি দিছোঁ কনফাৰ্ম ইয়াতে আহিছে কনফাৰ্মেশ্যন দেখিছে আপুনি এইটো কনফাৰ্ম আৰু ইয়াতে আছে কেনসেল যদি কৰিব লাগে এস্কেপ কৰিব আৰু যদি কনফাৰ্ম কৰিব লাগে আপুনি কি কৰিব ওকে প্ৰেছ কৰিব তো ওকে প্ৰেছ কৰি দিছোঁ তো ইয়াতে লিখিছে প্লেছ ৰিটাইপ দ্য পাছৱৰ্ড ইয়াতে লিখিছে তো মই সেম কৰিম 1 2 3 4 5 কৰিলোঁ ওকে কৰি দিছোঁ তো পাছৱৰ্ড হৈ গ'ল এতিয়া
মোৰ নামত ইউজাৰ আইডি এন্ট্ৰি হৈ গ'ল মই আপোনাক একবাৰ পাঞ্চিংটো মাৰি দেখাই আছো এটা চাব চাও সাকসেসফুলি চন্দন মোৰাতে লিখিছে এইটো হৈ গ'ল তো এইটো মোৰ ইউজাৰ আইডিটো মই সেটিংসটো হৈ গ'ল তো আপোনালোকে এনেকৈ ইউজাৰ আইডি সেটিংস কৰি ল'ব পাৰিব আপুনি যেতিয়া বায়োমেট্ৰিক মেচিন ইনষ্টল কৰিব আনিব বা তেতিয়া কেনেকৈ আপুনি বস্তুটো মিলাব বা কেনেকৈ গম পাব তো মই মেনুটো এবাৰ আপোনালোক দেখাইছো ইয়াতে মই এইটোতো হ'লে বাৰু এইটো মই গমেই পালো এতিয়া ধৰি লওক মই ইয়াতে সেটিংসখিনি চাব লাগে ধৰি লওক মই সিস্টেম ইনফৰমেশন বা এটেন্ডেন্স চাৰ্জ আপুনি ধৰ এটেন্ডেন্সটো ওলাব লাগে তো এটেন্ডেন্স চাৰ্জটো আপুনি কোনটো মাহৰ পৰা কোনটো মাহৰ এই বস্তু আপুনি ইয়াতে গম পাব It is a system. Okay, কৰিব সিস্টেমটো ডেট টাইমটো মিলাই ইয়াতে ওকে কৰিব সেট ডেট এখিনি আপুনি এনেকৈ আহিব সেট টাইম এখিনিটো জানে বাৰু সকলে এইটো ওকে কৰি দিলে ইয়াতে বস্তু মিলাব পাৰি এইটো ওকে মিলাব পাৰি বন্ধুসকল মই আপোনালোকক বায়োমেট্ৰিক এটেন্ডেন্সৰ সেটিংসখিনি বা ইউজাৰ এন্ট্ৰি কেনেকৈ কৰে বা ফিংগাৰপ্ৰিন্ট কেনেকৈ এড কৰে তো সেই বস্তুখিনি মই আপোনালোকক দেখালোঁ তো বেলেগ এটা ভিডিঅ'ত কেতিয়াবা আপোনালোকক ইয়াৰে মানে शीटখন মানে আপোনাৰ যিটো টাইমিং ক্লক ৰিপৰ্ট আপোনাৰ মান্থলি ক্লক ৰিপৰ্টটো কেনেকৈ ওলায় বা সেইটো কেনেকৈ প্ৰিন্ট কৰে মই সেইটো দেখাবৰ চেষ্টা কৰিম তো ক্লক ৰিপৰ্টটো ওলাবলৈ ইয়াতে আপুনি এইটো দেখিছে এইটো পেন ড্ৰাইভ খাব পাৰে তো পেন ড্ৰাইভটো কানেকশ্যন কৰি পিনে আপোনাৰ ইয়াতে সেটিংছত যাব লাগিব সেটিংছত গৈ পিনে আপুনি ক্লক ৰিপৰ্টটো আপুনি ওলাব পাৰিব ইয়াতে ডেট অফ ডাটা ডিলেট ডাটা বা বেকআপ ডাটা ৰিষ্ট'ৰ ডাটা তো বেকআপ ডাটাত গৈ পিনে আপুনি ইয়াতে আপুনি ওলাব পাৰিব কেনেকৈ বস্তুটো আপুনি ওলাব বা মান্থলি ডাটাখিনি কেনেকৈ ওলাব তো সেই বস্তুটো এইখিনি তো বাকীকেইটা সেটিংস ইমান ইম্পৰ্টেণ্ট নহয় তো বাকীকেইটা মই আপোনালোকে নিশিকাও বা আপোনালোকক নেদেখাওঁ তো বাকীকেইটা ইমান ইম্পৰ্টেণ্ট নহয় বাকীকেইটা ময়ো বেছি সেই নকৰোঁ আৰু মেইন হৈছে ইউজাৰ মেনেজমেণ্টটো হৈছে 1 নম্বৰ 2 নম্বৰটো হৈছে আপোনাৰ ছিষ্টেমটো তো এই দুটা বস্তু আপোনাৰ ইম্পৰ্টেণ্ট এই দুটা বস্তু চাব তো কিমানখিনি পাৰি মই আপোনালোকক দেখালোঁ বা কিমান বুজালোঁ আপোনালোকে কিমানখিনি বুজিব পাৰিছে সেইটো আৰু মই নাজানো তো যিমানখিনি পাৰি মই আপোনালোকক দেখালোঁ তো আপোনালোকে চাব তো বন্ধুসকল এনেকুৱা ধৰণৰ টপিকবিলাকৰ কাৰণে বা এনেকুৱা ধৰণৰ টপিকবিলাক জানাৰ কাৰণে আপোনালোকে মোৰ চেনেলটো চাব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু অনাগত দিনত এনেকুৱা ধৰণৰ ভাল ভাল ভিডিঅ' আপোনালোকৰ কাৰণে আনিম তো মোৰ বিশ্বাস মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে যথেষ্টখিনি শিকিব পাৰিছে আশা কৰোঁ অনাগত দিনত আৰু ভাল টপিকৰ সৈতে লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছোঁ ধন্যবাদ